এই মুহূর্তত মেট্রিক আর উচ্চতর মাধ্যমিকৰ পৰীক্ষাৰ্থীৰ বাবে আহিছে বিগ ব্রেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। এডমিশনৰ নিয়মাৱলী সম্পৰ্কে জাননী প্ৰকাশ কৰা হৈছে। এই বৰ্ষত এডমিশনৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে প্ৰকাশ কৰিছে জাননী। কি কি নিয়মৰ মাজেৰে এবাৰ এডমিশন ল'ব লাগিব সবিশেষ আপোনালোকক জনাব বিচাৰিছোঁ। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। এইখন হৈছে সেই বিশেষ ন'টিফিকেশ্যন, শিক্ষা বিভাগৰ অধীনত প্ৰকাশ কৰা হৈছে আৰু ইয়াত উল্লেখ কৰা অনুসৰি উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত নামভৰ্তিৰ বাবে এটা নিৰ্দিষ্ট পোর্টেল থাকিব। সেবা আৰু CBSE বোর্ডৰ যিসকলে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদত নামভৰ্তি কৰিব খোজে, এই নিৰ্দিষ্ট পোর্টেলটোৰ জৰিয়তে কৰিব লাগিব। ইতিমধ্যে আপোনালোকে খবৰ লাভ কৰিছে, দৰ্পণ নামেৰে এটা পোর্টেল মুকলি কৰা হৈছে আৰু ইয়াত এডমিশনৰ প্ৰসিডিউৰ সম্পৰ্কে উল্লেখ কৰা হৈছে। প্ৰথমতে উল্লেখ কৰিছে সেবা বোর্ডে প্ৰদান কৰা ডিজিটেল মাৰ্কশ্বীট বা ই মাৰ্কশ্বীটৰ দ্বাৰা আপোনালোকে এডমিশন ল'ব পাৰিব। যিহেতু আপোনালোকে বৰ্তমানলৈকে হাৰ্ড কপি লাভ কৰিব পৰা নাই, আৰু শীঘ্ৰে সেবা বোর্ডে মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটৰ হাৰ্ড কপি প্ৰদান কৰিব। দ্বিতীয়তে উল্লেখ কৰিছে সকলো শৈক্ষিক প্ৰতিষ্ঠানে প্ৰথমে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰদান কৰা পৰ্টেলত ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু ইতিমধ্যে শিক্ষানুষ্ঠানসমূহে ৰেজিষ্ট্ৰেচন কৰিছে। তিন নম্বৰত উল্লেখ কৰিছে সকলো ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন পৰ্টেলত ৰোল নাম্বাৰেৰে ৰেজিষ্ট্ৰেচন কৰাৰ পিছত সৰ্বোচ্চ 5খন কলেজ নিৰ্বাচন কৰিব পাৰিব। গুৰুত্বপূৰ্ণ খবৰ, ছাত্ৰ ছাত্ৰীসকলে চিন্তিত হৈ আছিলে এখন কলেজ নিৰ্বাচন কৰিব পাৰিব বুলি, কিন্তু ইয়াত উল্লেখ কৰিছে যে 5খনকৈ কলেজ আপোনালোকে নিৰ্বাচন কৰিব পাৰিব। আৰু সেবা CBSE বোৰ্ডৰ পৰীক্ষাৰ্থীসকলৰ তথ্য পূৰ্বৰ পৰাই এই পৰ্টেলত উপলব্ধ থাকিব। চাৰি নম্বৰত উল্লেখ কৰিছে শিক্ষানুষ্ঠানসমূহে পৰ্টেলটোৰ জৰিয়তে এডমিশ্যনৰ বাবে ছাত্ৰ ছাত্ৰী নিৰ্বাচন কৰিব পাৰিব আৰু শিক্ষানুষ্ঠানৰ দ্বাৰা এপ্ৰুভেল লাভ কৰাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে ইচ্ছানুসৰি কলেজত এডমিশ্যন ল'ব পাৰিব। আৰু ইতিমধ্যে আপোনালোকে জানে যে 31 জুলাইত ইয়াৰ মেৰিট লিষ্ট প্ৰকাশ কৰা হ'ব আৰু সেই অনুসাৰে আপোনালোকে যোনখন কলেজত নামভৰ্তি কৰিব খোজে নিজ ইচ্ছা অনুসৰি ল'ব পাৰিব।